এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছোঁ দলী দেৱীয়ে আৰু মোৰ সৈতে আছে জিণ্টিৰাণী ডেকা এতিয়াৰ প্ৰধান বাতৰিসমূহ হ'ল দেশৰ চাৰিখন ৰাজ্য অসম পশ্চিমবংগ তামিলনাডু আৰু কেৰালাৰ লগতে কেন্দ্ৰীয় শাসিত অঞ্চল পুডুচেৰীত অনুষ্ঠিত হ'বলগীয়া বিধানসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযান তুংগত অহা পাঁচ বছৰৰ ভিতৰত অসমৰ বানপানীৰ সমস্যা সমাধান কৰা হ'ব বুলি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ আখাস প্ৰদান অসমৰ বৰ্তমানৰ বিজেপি চৰকাৰৰ বিৰুদ্ধে ব্যৰ্থ হোৱাৰ অভিযোগ তুলি কংগ্ৰেছৰ অভিযোগনামা প্ৰকাশ অসম বিধানসভাৰ আগন্তুক নিৰ্বাচনৰ বাবে ভাৰতীয় জনতা পাৰ্টী আৰু অসম গণ পৰিষদৰ আজি আৰু প্ৰাৰ্থীৰ নাম ঘোষণা আৰু আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত আজি কিছু সময় পিছতেই ভাৰত আৰু ইংলেণ্ডৰ মাজৰ দ্বিতীয়খন টি টুৱেণ্টি ক্ৰিকেট খেলক দেশৰ চাৰিখন ৰাজ্য অসম পশ্চিমবংগ তামিলনাডু আৰু কেৰালাৰ উপৰিও কেন্দ্ৰীয় শাসিত অঞ্চল পুডুচেৰীত অনুষ্ঠিত হবলগীয়া বিধানসভা নিৰ্বাচনৰ বাবে প্ৰচাৰ অভিযান তুংগত উঠিছে প্ৰতিদ্বন্দ্বিতা কৰা দলসমূহৰ উপৰিও নিৰ্দলীয় প্ৰাৰ্থীসকলে ভোটদাতাক আকৰ্ষিত কৰাৰ বাবে নানা ধৰণে প্ৰচাৰ অভিযান চলাই থকা পৰিলক্ষিত হৈছে অসম বিধানসভাৰ নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে ৰাজ্যত ব্যাপক ৰূপত নিৰ্বাচনী প্ৰচাৰ অভিযান চলি আছে ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থীৰ হকে আজি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত খাহ আৰু প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে নিৰ্বাচনী প্ৰচাৰ অভিযান চলায় গৃহমন্ত্ৰীগৰাকীয়ে আজি মাৰ্ঘেৰিটা আৰু নাজিৰাৰ দুখনকৈ নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে সেইদৰে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে বিশ্বনাথ গহপুৰ আৰু ডেৰগাঁৱত দলীয় প্ৰাৰ্থীৰ হকে প্ৰচাৰ চলায় মাৰ্ঘেৰিটাত বিজেপিৰ প্রাৰ্থী ভাস্কৰ শৰ্মা আৰু নাজিৰাত ময়ূৰ বৰগোহাঁইৰ হৈ গৃহমন্ত্ৰী অমিত খাহে প্ৰচাৰ অভিযানত অংশগ্ৰহণ কৰাৰ বিপৰীতে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে বিশ্বনাথৰ প্ৰাৰ্থী প্ৰমোদ বৰঠাকুৰ গহপুৰৰ প্ৰাৰ্থী উৎপল বৰা আৰু ডেৰগাঁও সমষ্টিৰ প্ৰাৰ্থী ভবেন ভঁৰালীৰ হৈ প্ৰচাৰ অভিযান চলায় অহা সোতৰ মাৰ্চত অমিত খাহ পুনৰ অসমলৈ অহাৰ কথা সেইদিনা তেওঁ মাজুলীত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু শদিয়াৰ প্ৰাৰ্থী বলিন চেতিয়াৰ হৈ প্ৰচাৰ অভিযান চলাব ইয়াৰ উপৰিও বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা আৰু মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহান নিৰ্বাচনী প্ৰচাৰ অভিযানৰ বাবে কাইলৈ অসমলৈ আহিব শ্ৰীনাড্ডাই ঢকুৱাখানাত নৱ কুমাৰ দলে চতিয়াত পদ্ম হাজৰিকা আৰু বৰচলাত গণেশ কুমাৰ লিম্বুৰ হৈ প্ৰচাৰ চলাব সেইদৰে শ্ৰীচৌহানে নাহৰকটীয়াৰ প্ৰাৰ্থী তৰংগ গগৈ দুলীয়াজানৰ প্ৰাৰ্থী তেৰেছ গোৱালা আৰু ডিব্ৰুগড়ৰ প্ৰাৰ্থী প্ৰশান্ত ফুকনৰ হৈ প্ৰচাৰ চলাব কংগ্ৰেছ দলৰ জ্যেষ্ঠ নেতা জিতেন্দ্ৰ সিং ৰিপুণ বৰা আৰু গৌৰৱ গগৈয়ে নিজ দলৰ হকে প্ৰচাৰ অভিযান চলাই আছে দলৰ জ্যেষ্ঠ নেতা তথা ছত্তিশগড়ৰ মুখ্যমন্ত্ৰী ভূপেশ বাঘালে আজি ডিব্ৰুগড়ৰ এখন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে একেদৰে এ আই ইউ ডি এফ অসম গণ পৰিষদ বি পি এফ অসম জাতীয় পৰিষদ ৰাইজৰ দল আৰু বাওঁ দলসমূহৰ উপৰিও অন্যান্য ৰাজনৈতিক দলৰ লগতে নিৰ্দলীয় প্ৰাৰ্থীসকলেও প্ৰচাৰ অভিযান অব্যাহত ৰাখিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত খাহে কয় যে ভাৰতীয় জনতা পাৰ্টীয়ে পুনৰ শাসনত অধিষ্ঠিত হ'লে অসমৰ বানপানীৰ সমস্যা সমাধান কৰিব আজি মাৰ্ঘেৰিটাৰ এখন নিৰ্বাচনী সভাত ভাষণ দি তেওঁ কয় যে এন ডি এ চৰকাৰে অহা পাঁচ বছৰৰ ভিতৰত অসমৰ বানপানীৰ সমস্যা সমাধান কৰিবলৈ প্ৰতিশ্ৰুতিবদ্ধ আনহাতে গহপুৰৰ এখন নিৰ্বাচনী সভাত ভাষণ দি প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে কয় যে কেন্দ্ৰৰ মোদী চৰকাৰে ৰাজ্যখনৰ জনসাধাৰণৰ জীৱন ধাৰণৰ মান যথেষ্ট উন্নত কৰিছে আৰু ভৱিষ্যতেও উন্নয়নৰ এই ধাৰা পূৰ্ণগতিত অব্যাহত থাকিব তেওঁ লগতে কয় যে কেন্দ্ৰৰ মোদী চৰকাৰ আৰু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নেতৃত্বত অসম চৰকাৰৰ প্ৰচেষ্টাত অসমৰ আন্তঃগাঁথনি খণ্ডত বৰ্তমান যথেষ্ট উন্নতি হৈছে কংগ্ৰেছ দলে অসমৰ বিজেপি চৰকাৰৰ বিৰুদ্ধে এলানি অভিযোগ উখাপন কৰিছে দলৰ প্ৰেছ বাৰ্তা এখনত উল্লেখ কৰা মতে নিখিল ভাৰত কংগ্ৰেছ কমিটীৰ অসমৰ দায়িত্বত থকা সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙে আজি গুৱাহাটীৰ ৰাজীৱ ভৱনত আৰু ছত্তিশগড়ৰ মুখ্যমন্ত্ৰী ভূপেশ সিং বাঘেলে ডিব্ৰুগড়ত এই অভিযোগনামা সন্নিৱিষ্ট পুস্তিকা প্ৰকাশ কৰে অভিযোগনামাত ৰাজ্যখনত শাসনাধিষ্ঠ চৰকাৰৰ কেতবোৰ বিষয়ত বিফল হোৱাৰ অভিযোগ কৰা হৈছে এই বিষয়সমূহ হৈছে জাতি মাটি ভেটি ৰক্ষা অসমপূৰ্ণ নাগৰিকপঞ্জী নিবনুৱা সমস্যা সমাধানত ব্যৰ্থতা নিয়োগৰ ক্ষেত্ৰত দুৰ্নীতি অসমৰ সম্পদৰাজিৰ অপব্যৱহাৰ চিণ্ডিকেট ৰাজ মূল্যবৃদ্ধি চাহ শ্ৰমিকৰ সমস্যাৰ প্ৰতি দৃষ্টিহীনতা জনজাতিকৰণৰ সমস্যা বানপানী আৰু খহনীয়া সমস্যা অবৈধ বিদেশী প্ৰৱজনত ব্যৰ্থতা কৃষিজাত সামগ্ৰীৰ ন্যূনতম মূল্য নিৰ্ধাৰণত ব্যৰ্থতা আদি উল্লেখ কৰা হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অহা ওঠৰ মাৰ্চ তাৰিখে কৰিমগঞ্জৰ ভাটগ্ৰামত অসম বিধানসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযান আৰম্ভ কৰিব এই উপলক্ষে নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে হেলিপেড পৃথক প্ৰৱেশ তথা প্ৰস্থান পথকে ধৰি সকলো স্থানতে কাৰ্যকৰী হোৱাকৈ বিভিন্ন নীতি নিৰ্দেশনা জাৰি কৰা হৈছে বিহাৰৰ বিজেপি নেতা মনোজ শৰ্মাৰ নেতৃত্বত এটা দলে প্ৰস্তুতি সম্পৰ্কীয় কাম কাজ নিৰীক্ষণৰ বাবে ইতিমধ্যে কৰিমগঞ্জত উপস্থিত হৈছে এই সন্দৰ্ভত কৰিমগঞ্জৰ উপায়ুক্ত আনবামুথন এম পিয়ে কয় যে জিলা প্ৰশাসনে নিৰাপত্তা সুনিশ্চিত কৰিবলৈ সকলো প্ৰচেষ্টা অব্যাহত ৰাখিছে বৰপেটা জিলাত এহেজাৰ সাতশ সাতাৱন্নজন ভোটাৰে পোষ্টেল বেলটেৰে ভোটদানৰ বাবে আবেদন দাখিল কৰা বুলি জিলা উপায়ুক্ত মুনীন্দ্ৰ শৰ্মাই সদৰি কৰে আজি উপায়ুক্তৰ কাৰ্যালয়ত আয়োজিত এক সংবাদমেলত তেওঁ কয় যে অহা চৌব্বিছ পঁচিছ আৰু ছাব্বিছ মাৰ্চত বিশেষ ভোটগ্ৰহণকাৰী দলে আবেদনকাৰী ভোটাৰ সদস্যৰ ঘৰে ঘৰে গৈ ভোটগ্ৰহণ কৰিব তাৰ বাবেই প্ৰয়োজনীয় বিষয়া কৰ্মচাৰীৰ এশ বিছটা দল সাজু কৰা হৈছে প্ৰাথমিকভাৱে অষ্টাশীটা দলকহে কামত নিয়োজিত কৰা হ'ব ইয়াৰোপৰি এইবেলি নিৰ্বাচন আয়োগৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত সাংবাদিকসকলেও পোষ্টেল বেলটৰ জৰিয়তে ভোটাধিকাৰ সাব্যস্ত কৰিব পাৰিব নিৰ্বাচন মুক্ত আৰু নিকাভাৱে অনুষ্ঠিত কৰাৰ স্বাৰ্থত বৰপেটা জিলা প্ৰশাসনে অবৈধ সুৰা আৰু নিচাজাতীয় সামগ্ৰীৰ বিৰুদ্ধে ব্যাপক অভিযান অব্যাহত ৰাখিছে আনহাতে ফ্লাইং স্কোৱাড আৰু স্থিৰ নিৰীক্ষক বাহিনীৰ দ্বাৰা মুঠ ঊনত্ৰিছ লাখ তিনি হাজাৰ এশ টকা জব্দ কৰা হৈছে আনহাতে ৰাজ্যিক নিৰ্বাচন বিভাগৰ এক প্ৰেছ বাৰ্তাত কয় যে যোৱা দুদিনত নিৰ্বাচন বিভাগে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তৰ ৰাজহুৱা স্থানৰ পৰা চৰকাৰী আঁচনি আদিৰ প্ৰচাৰ ফলত বেনাৰ হোৰ্ডিং আদি আঁতৰ কৰাৰ লগতে বিভিন্ন স্থানত অংকিত তেনেধৰণৰ দেৱালসমূহ মচি পেলোৱাৰ ব্যৱস্থা গ্ৰহণ কৰিছে সেই অনুসৰি আজিলৈকে পঞ্চাছ হাজাৰ নশ সাতাইছখন হোৰ্ডিং বেনাৰ তেসত্তৰ হাজাৰ চাৰিশ ঊনসত্তৰখন পোষ্টাৰ আঁতৰোৱা হয় সমাগত অসম বিধানসভা নিৰ্বাচনৰ পৰিপ্ৰেক্ষিতত হাফলঙত কালি নিৰ্বাচনী পৰ্যবেক্ষক ভি আৰ বিনোদৰ আগমন উপলক্ষে এখন সভা অনুষ্ঠিত কৰা হয় সভাখনত উপায়ুক্ত তথা ৰিটাৰ্ণিং বিষয়া পল বৰুৱা সহকাৰী ৰিটাৰ্ণিং বিষয়া ৰাজীৱ ৰয়কে ধৰি নিৰ্বাচন সুচাৰুৰূপে অনুষ্ঠিত কৰিবলৈ গঠিত কোষসমূহৰ সংযোগী তথা ভাৰপ্ৰাপ্ত বিষয়াসকল উপস্থিত থাকে পৰ্যবেক্ষকগৰাকীয়ে নিৰপেক্ষ আৰু স্বচ্ছভাৱে শান্তিপূৰ্ণ পৰিৱেশত নিৰ্বাচন অনুষ্ঠিতকৰণ সুনিশ্চিত কৰিবলৈ নিৰ্বাচনৰ প্ৰস্তুতি সম্পৰ্কে বুজ লয় আৰু সংশ্লিষ্ট বিষয়াসকলক প্ৰয়োজনীয় নিৰ্দেশ দিয়ে ভোটগ্ৰহণৰ দিনটোকে ধৰি নিৰ্বাচনৰ সময়ছোৱাত নিৰ্বাচনী বিষয়া তথা জনসাধাৰণৰ নিৰাপত্তা আৰু সুৰক্ষা সুনিশ্চিত কৰিবলৈ তেওঁ জ্যেষ্ঠ আৰক্ষী বিষয়াসকলৰ সৈতে আলোচনাত মিলিত হয় আৰু গৃহীত ব্যৱস্থা সম্পৰ্কে সন্তোষ প্ৰকাশ কৰে ইতিমধ্যে জিলা দুৰ্যোগ ব্যৱস্থাপ বিভাগক বৰষুণ বতৰৰ বাবে উদ্ভৱ হ'ব পৰা যিকোনো পৰিস্থিতিৰ মুখামুখি হ'ব পৰাকৈ সাজু হৈ থাকিবলৈ নিৰ্দেশ দিয়া হৈছেক্ৰমণ ৰোধ কৰি আপোনাক সুৰক্ষিত কৰি ৰখাৰ বাবে নিৰ্বাচন বিভাগে বিহিত ব্যৱস্থা লৈছে অহা সাতাইশ মাৰ্চত প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত নিৰ্ভয়ে ভোট দিয়ক গণতন্ত্ৰক জয়ী কৰক কিন্তু কভিডক পৰাজিত কৰক নিজ অন এয়াৰ এপযোগে শুনিব পাৰিব অসম বিধানসভাৰ আগন্তুক নিৰ্বাচনৰ বাবে ভাৰতীয় জনতা পাৰ্টী আৰু অসম গণ পৰিষদে নিজ নিজ দলৰ আজি আৰু প্ৰাৰ্থী তালিকা ঘোষণা কৰিছে ভাৰতীয় জনতা পাৰ্টীয়ে সোতৰটা সমষ্টিৰ বাবে প্ৰাৰ্থীৰ তালিকা ঘোষণা কৰাৰ উপৰিও অসম গণ পৰিষদে তেৰটা সমষ্টিৰ বাবে নিজ দলৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰিছে ভাৰতীয় জনতা পাৰ্টীৰ কালি সদ্ধিয়া নতুন দিল্লীত দলৰ ৰাট্টপতি জে পি নাড্ডাৰ অধ্যক্ষতাত অনুষ্ঠিত কেন্দ্ৰীয় নিৰ্বাচন সমিতিৰ বৈঠকত এই তালিকাৰ চূড়ান্ত ৰূপ দিয়া হয় বৈঠকত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত খাহ আৰু প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙকে ধৰি দলৰ কেইবাগৰাকীও জ্যেষ্ঠ নেতা উপস্থিত থাকে আজি প্ৰকাশিত তালিকা অনুযায়ী দক্ষিণ হালমাৰা সমষ্টিত আছাদুল ইছলাম ধুবুৰীত ডঃ দেৱময়ানল গোলুকগঞ্জত অশ্বিনী ৰয় চৰকাৰ বিলাচীপাৰা পশ্চিম সমষ্টিত ডঃ আবু বক্কৰ ছিদ্দী বিলাছীপাৰা পূবত অশোক সিংঘী বিজনীত অজয় কুমাৰ ৰয় দুধনৈত শ্যামজিত ৰাভা জলেশ্বৰত ওচমানগনি সৰ্বগত অধ্যাপক শংকৰচন্দ্ৰ দাস জনিয়াত শ্বহীদুল ইছলাম বাঘবৰত হাছিনাৰা খাতুন পলাশবাৰীত হেমাংগ ঠাকুৰীয়া দিছপুৰত অতুল বৰা গুৱাহাটীৰ পূবত সিদ্ধাৰ্থ ভট্টাচাৰ্য হাজত সুমন হৰিপ্ৰিয়া বৰক্ষেত্ৰীত নাৰায়ণ ডেকা আৰু ধৰ্মপুৰত চন্দ্ৰমোহন পাটোৱাৰী আনহাতে আজি অসম গণ পৰিষদে ঘোষণা কৰা তেৰজনীয়া প্ৰাৰ্থী তালিকা অনুযায়ী বঙাইগাঁৱত ফণীভূষণ চৌধুৰী ছয়গাঁৱত ডাঃ কমলাকান্ত কলিতা গুৱাহাটী পশ্চিমত ৰমেন্দ্ৰ নাৰায়ণ কলিতা উত্তৰ অভয়াপুৰীত ভূপেন ৰয় মানকাচাৰত জাবে ইছলাম দক্ষিণ অভয়াপুৰীত পূৰ্ণেন্দ্ৰু বণিক গোৱালপাৰা পূবত জ্যোতিষ দাস গোৱালপাৰা পশ্চিমত শ্বেখ খাহ আলম ভৱানীপুৰত ডঃ ৰঞ্জিত ডেকা বৰপেটাত গুণীন্দ্ৰনাথ দাস সৰুক্ষেত্ৰীত কল্পনা পাটোৱাৰী চেঙা সমষ্টিত ৰবিউল হুছেইন আৰু বকু সমষ্টিত জ্যোতিপ্ৰসাদ দাস ভাৰতে আজিৰ দিনটোলৈ দেশত প্ৰস্তুত কৰা পাঁচ কোটি একাশী লাখ পালিতকৈও অধিক কোৱিড প্ৰতিষেধক বিশ্বৰ প্রায় এসত্তৰখন দেশক যোগান ধৰিছে ইয়াৰ ভিতৰত একাশী লাখৰো অধিক পালি সাত্ৰিশখন দেশলৈ সাহায্য হিচাপে বিনামূলীয়াকৈ প্ৰেৰণ কৰাৰ বিপৰীতে কোভেক্সৰ বিশেষ যোগান প্ৰক্ৰিয়াৰ অধীনত আন একত্ৰিশখন দেশলৈ এক কোটি পঁয়ষষ্ঠি লাখ পালি প্ৰতিষেধক প্ৰেৰণ কৰা হৈছে ভেকচিন মৈত্ৰী আঁচনিৰ অধীনত প্ৰাৰম্ভিক অৱস্থাত সাহায্য হিচাপে প্ৰতিষেধক লাভ কৰিবলগীয়া কেইখনমান দেশ হ'ল বাংলাদেশ ম্যানমাৰ নেপাল ভূটান মালদ্বীপ মৰিছাছ শ্ৰীলংকা ছিচিল বাহৰেইন ওমান আৰু আফগানিস্তান বৈদেশিক পৰিক্ৰমা মন্তালয়ে প্ৰকাশ কৰা অনুসৰি বিশ্বৰ চৌবিশখন দেশলৈ বাণিজ্যিকভাৱেও তিনি কোটি ঊনচল্লিছ লাখ পালি প্ৰতিষেধক ইতিমধ্যে প্ৰেৰণ কৰা হৈছে উল্লেখযোগ্য যে ভাৰতে বিভিন্ন দেশলৈ কভিড প্ৰতিষেধক যোগানৰ উদ্দেশ্যে ডেৰ মাহতকৈও অধিক দিনবোৰ ভেকচিন মৈত্ৰী আঁচনিখন আৰম্ভ কৰিছিল ভাৰতত প্ৰস্তুত কৰা প্ৰতিষেধক যোগানৰ বাবে কেইবাখনো দেশে জনোৱা অনুৰোধৰ প্ৰতি সঁহাৰি জনাই কেন্দ্ৰীয় চৰকাৰে যোৱা বাইছ জানুৱাৰীত ভূটান মালদ্বীপ বাংলাদেশ নেপাল ম্যানমাৰ আৰু চিছিলীলৈ সাহায্য হিচাপে প্ৰতিষেধক প্ৰেৰণৰ প্ৰক্ৰিয়া আৰম্ভ কৰে তিনি কোটি লোকক কভিড নাইণ্টিনৰ প্ৰতিষেধক প্ৰদানৰ লক্ষ্য স্পৰ্শ কৰাৰ দিশে ভাৰত অগ্ৰসৰ হৈছে দেশত ইতিমধ্যে দুই কোটি সাতানব্বৈ লাখ লোকক এই প্ৰতিষেধক প্ৰদান কৰা হৈছে ভাৰত অতি কম সময়ৰ ভিতৰত ইমান বৃহৎ সংখ্যক লোকক কভিড প্ৰতিষেধক প্ৰদান কৰা বিশ্বৰ অন্যতম দেশৰূপে পৰিগণিত হৈছে ষোল্ল জানুৱাৰীত স্বাস্থ্যকৰ্মীসকলক চিটা প্ৰদানেৰে দেশত ইতিমধ্যে বিশ্বৰ সৰ্ববৃহৎ কভিড প্ৰতিষেধক প্ৰদান অভিযান আৰম্ভ কৰা হৈছিল এই অভিযানৰ অধীনত যোৱা দুই ফেব্ৰুৱাৰীৰ পৰা আগশাৰীৰ যোদ্ধাসকলক ইতিমধ্যে কভিড প্ৰতিষেধক প্ৰদান কৰা হৈছে আৰু পহিলা মাৰ্চৰ পৰা ষাঠি বছৰ ঊৰ্ধৰ সকলো ব্যক্তি তথা বিভিন্ন ৰোগত আক্ৰান্ত পঞ্চল্লিছ বছৰ ঊৰ্ধৰ ব্যক্তিসকলক প্ৰতিষেধক প্ৰদানৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে প্ৰকাশ কৰা মতে কোৱিড প্ৰতিষেধক প্ৰদান অভিযানৰ শেহতীয়া পর্যায় আৰম্ভ কৰাৰ মাত্ৰ তেৰ দিনৰ ভিতৰত ষাঠি বছৰ ঊৰ্ধৰ আঠসত্তৰ লাখ আৰু বিভিন্ন ৰোগত আক্ৰান্ত পঞ্চল্লিছ বছৰ ঊৰ্ধৰ প্ৰায় তেৰ লাখ ছয়াশী হাজাৰ লোকক এই প্ৰতিষেধকৰ প্রথম পালি প্ৰদান কৰা হৈছে ইফালে দেশত কভিড নাইণ্টিনৰ পৰা আৰোগ্যৰ হাৰ ছয়ান্নব্বৈ দশমিক সাত পাঁচ শতাংশলৈ বৃদ্ধি পাইছে স্বাস্থ্য মন্ত্ৰালয়ে প্ৰকাশ কৰা মতে যোৱা চৌব্বিছ ঘণ্টাত ষোল্ল হাজাৰ ছশ সাত্ৰিছগৰাকী ৰোগীক চিকিৎসালয়ৰ পৰা অব্যাহতি দিয়া হৈছে ইয়াকে লৈ দেশত বৰ্তমানলৈ সুস্থ হৈ উঠা লোকৰ সংখ্যাই এক কোটি ন লাখ ঊনানব্বৈ হাজাৰ অতিক্ৰম কৰিছে ইয়াৰ বিপৰীতে বিগত চৌব্বিছ ঘণ্টাত পঁচিছ হাজাৰ তিনিশ বিছজন লোক নতুনকৈ এই ৰোগত আক্ৰান্ত হৈছে দেশত বৰ্তমান মুঠ আক্ৰান্তৰ প্ৰায় দুই লাখ দহ হাজাৰ লোক চিকিৎসাধীন হৈ আছে দেশত বৰ্তমানলৈ এই ৰোগত মৃত্যু হোৱা লোকৰ সংখ্যা এক লাখ আঠাপন্ন হাজাৰ ছশ চাৰিজন হৈছেগৈ কোকৰাঝাৰ আৰক্ষীয়ে আজি পুৱা জিলাখনৰ বিচমুৰি আৰক্ষী চকীৰ অধীনৰ দিগলীপাৰ সমীপৰ বনাঞ্চলৰ পৰা দুটা এ কে ছাপন্ন ৰাইফল আৰু দুটা মেগজিন ঊনত্ৰিছ এক গুলী আৰু এটা ৰিভলভাৰকে ধৰি কিছু অস্ত্ৰ শস্ত্ৰ উদ্ধাৰ কৰে এই সন্দৰ্ভত বি টি আৰৰ আৰক্ষী মহাপৰিদৰ্শক এল আৰ বিষ্ণয়ে কয় যে বিশেষ সূত্ৰৰ পম খেদি কোকৰাঝাৰ আৰক্ষীয়ে কালি সন্ধিয়াৰ পৰা অভিযান চলায় আৰু এজোপা গছৰ তলত পুতি থোৱা অৱস্থাত অস্ত্ৰ শস্ত্ৰখিনি উদ্ধাৰ কৰে আজি কিছু সময় পিছতেই আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত অনুষ্ঠিত হ'ব ভাৰত আৰু ইংলেণ্ডৰ মাজৰ দ্বিতীয়খন টি টুৱেণ্টি ক্ৰিকেট খেল পাঁচখন টি টুৱেণ্টি খেলৰ এই শৃংখলাত ইংলেণ্ড দলে ইতিমধ্যে প্ৰথমখন খেলত ভাৰতক আঠ উইকেটত পৰাজিত কৰি শৃংখলাত এক শূন্যত আগবাঢ়ি আছে ভাৰতীয় নিৰ্বাচন আয়োগৰ নিৰ্দেশমৰ্মে মৰিগাঁৱৰ উপায়ুক্ত লীনা দাস আৰু অতিৰিক্ত উপায়ুক্ত দেৱজানী চৌধুৰীক অসম চৰকাৰৰ কৰ্মচাৰী প্ৰশাসন বিভাগলৈ বদলি কৰা হৈছে ইতিমধ্যে সীমাৰেখা ভূঞাই মৰিগাঁৱৰ উপায়ুক্তৰ দায়িত্বভাৰ গ্ৰহণ কৰিছে কলিয়াবৰ মহকুমাৰ জখলাবন্ধা আৰক্ষী নিৱেশৰ অন্তৰ্গত হাস্পতাল চাৰিআলিত কালি নিশা যোৰহাট অভিমুখী এখন ট্ৰাক আৰু এখন মটৰ চাইকেলৰ মাজত হোৱা এটা শোকাবহ দুৰ্ঘটনাত তিনিজন যুৱক থিতাতে নিহত হয় ইপিনে আন এটা দুৰ্ঘটনাত নগাঁও চহৰৰ পৰিবহণ আস্থানৰ সমীপত কলং নদীৰ ওপৰত নিৰ্মাণৰত পকী দলঙৰ খুঁটাৰ দ খাৱেত পৰি কালি নিশা আন এজন ব্যক্তিৰ মৃত্যু হয় দেশৰ চাৰিখন ৰাজ্য অসম পশ্চিমবংগ তামিলনাডু আৰু কেৰালাৰ লগতে কেন্দ্ৰীয় শাসিত অঞ্চল পুডুচেৰীত অনুষ্ঠিত হবলগীয়া বিধানসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযান তুংগত অহা পাঁচ বছৰৰ ভিতৰত অসমৰ বানপানীৰ সমস্যা সমাধান কৰা হ'ব বুলি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত খাহৰ আশ্বাস প্ৰদান অসমৰ বৰ্তমানৰ বিজেপি চৰকাৰৰ বিৰুদ্ধে ব্যৰ্থ হোৱাৰ অভিযোগ তুলি কংগ্ৰেছৰ অভিযোগনামা প্ৰকাশ অসম বিধানসভাৰ আগন্তুক নিৰ্বাচনৰ বাবে ভাৰতীয় জনতা পাৰ্টী আৰু অসম গণীয় পৰিষদৰ আজি আৰু প্ৰাৰ্থীৰ নাম ঘোষণা আৰু আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত আজি কিছু সময় পিছতে ভাৰত আৰু ইংলেণ্ডৰ মাজৰ দ্বিতীয়খন টি টুৱেণ্টি ক্ৰিকেট খেল আমাৰ এতিয়াৰ বাতৰি ইমানতে শেষ হ'ল